অসমৰ শাসকীয় দলৰ এজন বাকপটু বিধায়ক জয়ন্ত মল্ল বৰুৱাই আজি ক'লে যে অসমৰ এই মিয়া মুছলমানসকল অসমীয়া নহয় বা তেওঁলোক বিৰোধী। কিহৰ বিৰোধী? অসমীয়া জাতিৰ বিৰোধী, অসমীয়া বিৰোধী নহয়। তেওঁ কৈছে যে সনাতনী ৰীতি নীতি ধৰ্মীয় সংস্কৃতি ইত্যাদিত তেওঁলোক বিৰোধী। এই যে বিভাজনটো শাসকীয় দলৰ ৰাজনীতিৰ যি মূল আধাৰ, বিভাজন, এবাৰ মেৰুকৰণ হিন্দু আৰু মুছলমান বুলি, এতিয়া বিভাজন অসমীয়া মুছলমান আৰু মিয়া মুছলমান। এই মিয়া মুছলমানখিনিয়ে যদি কয় যে আমি অসমীয়া নহয়, অসমীয়া ভাষা সংকটত পৰিব, অসমীয়া জাতি সংকটত পৰিব, এটা সংখ্যালঘু পৰ্যায়লৈ নামি যাব অসমীয়া জাতি। আৰু বছৰৰ পাছত বছৰ ধৰি এই মানুহখিনিক এই যে এক ধৰণৰ মানসিক নিৰ্যাতন, ভাৰতীয় সংবিধানে ৰায় দিছে যিসকলক ভাৰতীয় নাগৰিক বুলি, অসমীয়া সমাজে যিসকলক আদৰি লৈছে অসমীয়া বুলি, তেওঁলোকৰ মাজত এই প্ৰতিদিনে এনেধৰণৰ ঘৃণাৰ বিভেদসূচক সাম্প্ৰদায়িকতাপূৰ্ণ মন্তব্য কৰি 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 ক'ত লৈ যাব খুজিছে অসমীয়া সমাজখনক, অসমীয়া জাতিটোক। তেওঁলোক যদি বিদেশী হয়, তেওঁলোক যদি জাতি ভাষা ধৰ্ম পৰম্পৰা ইত্যাদিৰ যদি তেওঁলোক বিৰোধী হয়, তেওঁলোক শাস্তি দিয়ক, বহিষ্কাৰ কৰক, এই দেশৰ পৰা বিতাড়ন কৰক। কিন্তু ইমান দিনৰ ইমান কেইখন আইনে তেওঁলোকক সেই ব্যৱস্থাটো কৰি দিব পৰা নাই আৰু ভৱিষ্যতেও নোৱাৰিব। যদি নোৱাৰে তেনেহ'লে সমিলমিলেৰে থকাৰ বাহিৰে অন্য উপায় কি? বিশেষকৈ যিসকল অসমীয়া জাতিটোত জিন গৈছে, অসমীয়া ভাষা অসমীয়া ৰীতি নীতি ইত্যাদিৰ সৈতে সম্পৃক্ত হৈছে। কিন্তু এই যে সনাতনী ৰীতি নীতিটো ক'তো কাৰো লগত মিল নাই। মই নলবাৰীৰ বামুণ এটাই উজনিৰ বামুণ এটাৰ লগত টক্কৰ দিব নোৱাৰোঁ। তেওঁলোকৰ ৰীতি নীতি আচাৰ ব্যৱহাৰৰ লগত মোৰ আচাৰ ব্যৱহাৰ ৰীতি নীতি নিমিলে। ভালেখিনিয়ে পাৰ্থক্য আছে, লোকাচাৰে সেইবিলাক আনে, এইবিলাক বহুত কথা, পণ্ডিতসকলে সেইবিলাক কথা আলোচনা কৰিব। কিন্তু আমি সাধাৰণ মানুহ হিচাপে আমাৰ মনত যিটো কথাই প্ৰতিক্ৰিয়া কৰে যে এই বিভেদসূচক মন্তব্যবোৰৰ পৰা আপোনালোক আঁতৰি থাকক। এমুঠিমান মানুহ ইতিমধ্যে অসমে বহুত হেৰুৱাইছে। পাহাৰীয়া জনগোষ্ঠীকেইটাক আমি আঁতৰাই পঠাইছোঁ। থকাকেইটাৰ মাজতো বামুণ, কলিতা, আহোম, সুদিৰ, উজনি, নামনি ইত্যাদি অসংখ্য কথাৰে আমি বিভেদৰ ফালে গৈয়ে আছোঁ। পুখুৰী এটাত বা বিল এখনত যেতিয়া জাল মাৰে, সেই জালত বা মাছমৰীয়াসকল যেতিয়া নামে, তেতিয়া মই পুঠি, মই ৰৌ, মই বৰালি, মই খলিহনা, মই গৰৈ, মই শ'ল ইত্যাদি বুলি কৈ পেলাই লাভ নাই। আমি আটাইয়ে এটা আগ্ৰাসনৰ, বাহিৰৰ আগ্ৰাসনৰ, হিন্দী বলয়ৰ আগ্ৰাসন এটাৰ মাজত আমাৰ জাতিটো আমি সোমাই পৰিছোঁ। এই ভয়ংকৰ আগ্ৰাসনৰ পৰা আমি কেনেকৈ নিজকে মুক্তি দিব পাৰোঁ, মুক্তি লাভ কৰিব পাৰোঁ, তাৰে কাৰণে আপোনালোক যিহেতু আমাৰ নেতা, আমাক সঠিক পথ দেখুৱাওক। কেৱল বিভেদৰ ৰাজনীতিৰে অসমীয়া সমাজখনক আৰু থান বান নকৰিব, আমাৰ কৰজোৰে অনুৰোধ।